Doesn't. Big fan. Yes, yes. Now go. Autograph, please. No autograph now, man. Hello, good morning. Welcome back to Toy Boy Tales and Ajib Blog to start. Fuck, Korora. তুমি নাগালে নাহি পালা কালি তো গুৱাহাটীত আছিলা তো আহি পাই গলো হি আমি নাগালে এয়া হৈছে হৰ্ণবিলৰ গেটখন এন এডখতে বাছখনে আমাক ৰখাইছে এটো মেইন ৰোড ইফালে গুছি গল সাকুৱা নাই আমাৰ কেম্পছাইটটো হসাকে একদম বেষ্ট লোকেশনৰ আছে তো এতিয়া বাজিছে 3:30টা আমি উঠিছিলো এৰাউণ্ড ছটামান বজাত ইয়াছ এণ্ড ৰোডটো যেনেকে কৈছিলো লাষ্ট ভিডিঅ'ত অ' কৈ দিওঁ লাষ্ট ভিডিঅ'টো যদি কোনোবাই চোৱা নাই আমি বাছত আহিলোঁ বাছ আহে গুৱাহাটীৰ পৰা আহিছে বাট আপোনালোকে এনেকৈ মানে হৰ্ণবিল বা কহিমা ক'লে নহ'ব এখনে বাছ আছে ছেভেন ছিষ্টাৰ্ছ বুলি তো মণিপুৰলৈকে সেই বাছখন যায় ইম্ফাল ৰাইট তালৈকে যায় তো মাজত আপোনালোকে ৰখাই পেলাই নামিব লাগিব টিকেট তাৰলৈকে কৰিব লাগিব 1000 হয় এণ্ড গুৱাহাটীৰ বাদ দি বা গুৱাহাটীৰে মানুহ যোনে বাছত আহিব খোজা নাই তো ট্ৰেইনত আহিব পাৰে ট্ৰেইন আপোনালোকে ডিমাপুৰলৈকে ল'ব এণ্ড ডিমাপুৰৰ পৰা আপোনালোকে গাড়ী ল'ব কহিমা কহিমাৰ পৰা ইয়ালৈকে এণ্ড জাষ্ট হৰ্ণবিল নহয় জুকো ভেলী বহুতে জানে কহিমা জুকো ভেলী বহুতে জানে তো জুকো ভেলী ইয়াৰ ওচৰতে আছে বাই দ্য ৱে এণ্ড বাছৰ এক্সপিৰিয়েঞ্চটো ক'ম ৰাস্তা বহুত ভাল হ'ল মানে লাষ্ট আমি হৰ্ণবিল হৰ্ণবিলতে চাগে আহিছে তো ৰাস্তা আগতে বহুত বেয়া আছিলে গা বিষাইছে মানে ডিমাপুৰৰ পৰা কহিমা পাওঁতে পাওঁতে বাট এতিয়া ৰাস্তা বহুত বেছি ভাল হ'ল বহুত বেছি ভাল আমাৰ ফিলেই হোৱা নাই বাছখন হালাকে ছিটাৰ আছিলে বাট একদম ফিল হোৱা নাই ব'লক ব'লক কেঞ্চাৰ যাওঁ চ' সেইখন হৈছে গেট দেখা পাইছে যদি এইটো হৈছে কেঞ্চাৰ আমাৰ3:30 আৰু আমাৰ ছাৰ একদম কামত লাগি গৈছে এতিয়া নামটো কি কলা তোমাৰ ৰাপুত এখন যাব এতিয়া ভিতৰত এখন হৈছে কি এখন হৈছে মেট্ৰেচ আমাৰ আমিতো এবাৰ কিমান 3 দিনমান ন এখন নোহোৱাকে আছো আৰু বৰষুণৰ বতৰ এটাও নাই নেক্সট কেইদিনমানৰ কাৰণে এয়া হৈছে আমাৰ ঘৰ ৰুমটো দি আছো ৰ'ব চ' এইটো হৈছে লিভিং এৰিয়া তাৰপিছতে এইটো হৈছে এখন বিচনা বেড আমাৰ কিচেন সেইপিনে আছে লিভিং বেডৰুম চব ইয়াতে অঁ লিভিং নহয় লিভিং বাহিৰত বুলি ক'ব পাৰি লিভিং এৰিয়া সেইডোখৰত চ' এয়া হৈছে আমাৰ ঘৰ কেইদিনমানৰ কাৰণে তো এতিয়াৰ কাৰণে বন্ধ কৰোঁ নে তাৰপিছত ৰাতিপুৱাই উঠি দেখাম আৰু ন বাকী এইখনৰ শুৱে এইটো হৈছে শ্লিপিং বেগ গাত পূৰা সোমোৱাই শুই থাকিব লাগে বছ মান ভিউ চাওক ভিউ ভিউ চাওক ধৰচোন মই ভিউটোৱে উলিয়াব পৰা নাই না কি ধুনীয়া ৰাতিপুৱা ৰাতিপুৱা ছানৰাইজ হওঁতে মই উঠিছিলো তাত কাম চলি আছে Say hi to my blog, Dhruti! Is that Mette? Hi Mette, say hello to my blog Mette. Hello.
met after 2 years, man. You came to Guwahati and you didn't even met us. Yeah, you went away. Shut up. I called you for dinner. And then I was too far from you. This time I'm guest. Yeah, you're guest. I'm cylinder. You're cylinder. Met katne ka ninja technique. Only on Toy Boy Tales. आ गया एंड यहाँ पे है हम लोग का गेस्ट. से हाय टू माय यूट्यूब चैनल फ्रॉम पंजाब एंड इंदौर, राइट? हमारा प्रथम गेस्ट है यार, आई पाले फर्स्ट डे एकदम. मार्केट हैवी हमारे रिट्रीवर का. किचेन तो देखा आम नोम किचेन तो. हेलो, इट्स ओके. हेलो मेटे जूनियर, से हाय टू माय यूट्यूब. से हाय. लास्ट टाइम आहुते पुआली आसिले. लास्ट टाइम ही वाज मेटे जूनियर, नाउ ही इज नो मेटे जूनियर. हाय दीदी. আমার খানা সানা একদম ধুনিয়াকে প্রিপেয়ার করাবো এতিয়া. কুকিং কুকিং. হোয়াটস ফর ব্রেকফাস্ট? নাথিং নাথিং. এই পিনে কি? অ বঢ়িয়া. আমি রাতি আহি মাংস খাই দিলো. ও ও চকে চকে. ফ্রাইড রাইস. আহা, ইয়াত মাংস বনি আছে ন? মাংস, ভাত, ফ্রাইড রাইস, আলু. ভিউটো দেখি ইমান ভাল লাগিছে, চবে কাম কৰি আছে. আৰু মোক ইয়াতে বহাই থৈছে চাবৰ কাৰণে কোনে কোনে কি কাম কৰিছে. এপিনে বৰ্মন লাগি আছে, এপিনে ধৃতি লাগি আছে. আৰু মই ইয়াত অকল মোক বহাই থৈছোঁ. ধৃতিয়ে কৈছে তুমি কুচ কাম নি কৰেগা, তুমি চিৰ্ফ বেঠো আৰু বচ নজাৰা দেখো. আমাক কি অকে ফাইন আগা তুমি কৈ ৰ তো ঠিক আছে. মানুহটো ধেমালি নে কি কৈ আছে? ঝাৰু বনাই আছে. বৰ্মনে এপিনে ঝাৰু বনাই দিলে আৰু এপিনে ধৃতিয়ে টেণ্ট কেনেকৈ লগায় সেইটো আমাক দেখাব দেই. চ' ইয়াৰ থাম্বনেইলটো আহিব হাউ টু পিচ এ টেণ্ট. ধৃতি কা জিন্দগী পিকনিক বন গিয়া আৰু তোমাৰা জিন্দগী বন গিয়া. তোমাৰ পিকনিক জিন্দগী বন গিয়া. ও টেনশ্যন মে হে মণিপুৰ কা ট্ৰিপ পে জানে কে লিয়ে আৰু তোমাৰা টেনশ্যন বতাও. कुछ भी नहीं, एकदम चिल आदमी. टेंशन नहीं है कि इसका टेंशन कुछ भी नहीं. अरे ए मानो तो मैं नंबर तो दी दी इतनी दिखो तो का हजिरा कोई बोकर एकदम रेडी है से हमने के जेटिया को आही जबो जोन जगह को खाली ट्रैवलिंग एक्सपेंस दिबो लगे की कोई थी. फाइव स्टार होटल मुंह दिखा दो अपना. नहीं दिखा दो. हां दिखा दो. मुंह दिखाने के लिए लगेगा ना 500 रुपए. दिखा दो दिखा दो. कितना लड़की लोगों का होगा ना ये आदमी हमको थक के निकला था. আমি যাওঁ, ৰেডি হওঁ এতিয়া হৰ্ণবিল ফেষ্টিভেল চাবৰ কাৰণে. সেইটো পাব আপোনালোকে নেক্সট ব্লগত. আজি ব্লগটো ইয়াতে খতম কৰা যাওঁ. খতম কৰি দিবা নেকি? অলপ দেখাই দিবা নেকি? আজি ব্লগটো বহুত দীঘল হ'ল, কালি ৰাতিপুৱা ষ্টাৰ্ট হৈছে ন? অ'কে, বাই বাই. চলো চব বাই বাই বলো. বাই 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 বাই. আজি ব্লগটো লাইক শ্বেয়াৰ ছাবস্ক্রাইব.